সর্বভারতীয় আরক্ষী পঞ্জা প্রতিযোগিতাত অসমৰ আৰক্ষীৰ সফলতা অসম আৰক্ষীৰ দলটোৱে দুটা সোণ দুটা ৰূপ আৰু এটা ব্ৰঞ্জৰ পদকৰে লাভ কৰে তৃতীয় শ্রেষ্ঠ দলৰ সন্মান প্রতিযোগিতাত অংশগ্ৰহণ কৰি পদক জয় কৰা কনিষ্ঠবলসকল কন্দৰ্প বৰুৱা অমলানজিৎ বৰঠাকুৰ লভিতা কোচ জোনমণি দাস বিনোদ বৰুৱা উল্লেখ্য কনিষ্ঠবল কন্দৰ্প বৰুৱাই চেম্পিয়ন অব দ্য চেম্পিয়ন শাখাৰ ফাইনেলত মণিপুৰৰ প্ৰতিযোগীৰ লগত প্ৰতিদ্বন্দ্বিতা কৰি সামগ্ৰিকভাৱে দ্বিতীয় স্থান লাভ কৰিবলৈ সক্ষম হয় 4 অক্টোবৰৰ পৰা 8 অক্টোবৰলৈ হাৰিয়ানাৰ আৰক্ষী মধুবন ষ্টেডিয়ামত অনুষ্ঠিত হৈছিল এই প্ৰতিযোগিতা